গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। কি হল দিন দুপৰতে বিছনাত পৰিলে যে, গাটো বেয়া নেকি? নহয় হে, এনে হৈ আছো ৰবা। গা বেয়া নহয় আৰু কি হ'ব, ৰাতি দুপৰলৈকে ঘূৰি ফুৰিব। মোৰ ঘৰখন দুখীয়া হ'ব পাৰে, কিন্তু চোৰ নহয়। আৰু মা, আজিলৈ মই এইখন ঘৰৰ পৰা একো বস্তুৱে মই চোৰ কৰি মোৰ মাৰ ঘৰত দিয়া নাই। হ'ব দিয়া হে, তোমাক কিবা এটা ক'বহে লাগে, পিননি জুৰিবলৈ আৰম্ভ হয়ে। মোৰ টকাখিনি কেতিয়া ঘূৰাই দিব? মই তোমাৰ টকা ঘূৰাই দিব নোৱাৰো, মোৰ সামৰ্থ্য নাই। ইমান অধৈৰ্য নহবাচোন, সমস্যা এটা হৈছে, সমাধান আছে নহয়। 1,00,000 টকা মই ক'ৰ পৰা পাওঁ? ৰঞ্জিতে দিনে ৰাতিয়ে মোক অশান্তি কৰি দিছে। আমাৰ দীপকে যে তাৰ পৰা পইচা লৈছিল, কিবা প্ৰমাণ আছে জানো? প্ৰমাণ বিচৰাত কালি মোক কাগজ এখন দি থৈ গৈছে। চাওঁ চাওঁ দিয়াচোন। এইখন হেৰি নহয়, এই চহীটো তাৰ যে হয় কনফাৰ্ম নে? হয় যেন লাগিছে দেখোন। কি কৰা যায়? তুমি নহ'লে এটা কাম কৰা, সি যদি আকৌ ইয়ালৈ আহে, থানাত গৈ পুলিচৰ ওচৰত কেছ দিম বুলি ক'বা। সি অকলশৰীয়া মানুহ এগৰাকী কেনেকে হেৰাছমেণ্ট কৰি থাকিব নোৱাৰিব নহয়। তেনে কিবা কৰিলে যদি ৰাতি বিয়লি গুণ্ডালৈ আহি আমাক অত্যাচাৰ কৰে, মোৰ ছোৱালীজনী স্কুললৈ গ'লে যদি উঠাই লৈ যায়, তেতিয়া মই কি কৰিম? সেইটোতো হয়, ইহঁতৰ একো বিশ্বাস নাই বুজিছা। তুমি যদি বেয়া নোপোৱা কথা এটা কওঁ নেকি? কি? তুমি নহলে আমাৰ ঘৰতে দুদিনমান? নাই, মানুহে কি ক'ব? মই গুচি গ'লে এই ঘৰখন খুলে চাব। হ'ব দিয়া, তুমি ইমান টেনচন ল'ব নালাগে। ৰঞ্জিতৰ লেঠাটো কিবাকে ব্যৱস্থা এটা কৰিব পাৰোঁ নেকি চাওঁ। আপোনাক অযথা বহুত আমনি দিছো, বেয়া পাইছে চাগে ন? তুমি তোমাৰ সমস্যাবোৰ মোৰ আগত নকলেহে মই বেয়া পাম। বাৰু হ'ব, ইমান মন মাৰি থাকিব নালাগে, তাই স্কুলৰ পৰা আহি পাব হৈছে নহয়, যোৱা ভাত পানী ৰান্ধাগে। অঁ হেৰি নহয়, এই কিবা আনিব লগা আছে নেকি? সদ্যহতে একো নাই। বাৰু হেৰি কৰা, এইখন ভালকৈ থৈ দিয়া, আৰু ইয়াৰ কথাত ইমান টেনচন লৈ থাকিব নালাগে। আহিছোঁ। কি হ'ল, তই অফিচলৈ নগ'লি নেকি? মই আজি ছুটি লৈছো। কিয়? গাটো বেয়া নেকি? নহয়, মোৰ কিবা কাম অলপ আছে। আচ্ছা মা, তুমি কথা এটা গম পাইছা নেকি বাৰু? কি কথা? দেউতাই যে আজিকালি বেলেগকৈ বজাৰ কৰে। কোনে কৈছে তোক? ঘৈণীয়ে কৈছে চাগে। হেৰ, দেউতাৰে আটাইতকৈ বেয়া পোৱা কামটোৱে হৈছে এই বজাৰ কৰা কামটো। আগৰে পৰাই টকাকেইটা আনি মানুহটোৱে মোৰ হাতত দিয়ে, মই কি বজাৰ কৰোঁ, এই ঘৰখন মই কেনেকৈ চলাওঁ, মানুহটোৱে একো খবৰেই নকৰে। এতিয়া আকৌ এই বয়সত মানুহটোৱে বজাৰ কৰিবলৈ যাব? এইজনীয়ে কথা লগাই লগাই তোৰ মূৰটো খালে। ৰ'বাচোন, তাইক খোৱাই নহয় তেনেকৈ কৈ নাথাকিবা, তাইতো এজনী মানুহহে। এতিয়া চোৱা, তোমাৰোতো এজনী ছোৱালী আছে, আমাৰ ভণ্টিক যদি তাই শাহুৱেকে তেনেকৈ কয়, তোমাৰ জানো ভাল লাগিব? তেনেহ'লে দেউতাৰ কথাবোৰ তোক কোনে ক'লে? মই নিজে গম পাইছো। তই নিজেই গম পাইছ? কেনেকৈ? যিবোৰ দোকানৰ পৰা বস্তু কিনিছে সেই দোকানীবোৰে কৈছে। কি বস্তু কিনে দেউতাই? এখন সংসাৰ চলিবলৈ যিমানখিনি বস্তুৰ প্ৰয়োজন, গেলামাল, মাছ মাংস, কাপোৰ কানি, চব
জানো পায় কি নোহোৱা নোপোজা কথাবোৰ শুনি আহ। এই মোৰ কথাটো বৰ আচোহা যেন লাগিছে অ। প্ৰথম অৱস্থাত ময়ো বিশ্বাস কৰিবলৈ টান পাইছিলো, কিন্তু সকলোৱে যেতিয়া একেটা কথাকে ক'বলৈ ধৰিলে ময়ো বিশ্বাস কৰি ললো যে দেউতাই বজাৰ কৰাটো খাটা। ৰচোন, দেউতাৰে যদি ৰেগুলাৰ বজাৰ কৰে বস্তুবোৰ কলৈ যায়? মানুহটোৱেতো ঘৰখনলৈ একো নানে। তাকেতো, মোৰ মনতো সেই একেটাই প্ৰশ্ন, দেউতাই বজাৰবোৰ কৰি দিয়ে কাক? আজি আহক ৰ, সুধিম মই। ৰবাচোন ৰবা, এতিয়া কোনো সুধিবা? দেউতাৰ স্বভাৱটোতো তুমি জানাই, কিবা সুধিব লাগিলে মুখ ফুলাই বহি থাকিব। কিমান দিনৰ পৰা এনেকৈ চলি আছে? প্ৰায় এবছৰমান হ'ল বোলে। তই কিবা অনুমান কৰিব পাৰিছ নেকি? সেজনীক নাচাই কিয়? কি হ'ল মিছেছ কাকতি? সেজনীক চিনি পাইছেনে নাই? অঁ মিনতি বৌ, চিনি পাইছোঁ। বেচেৰীৰ মানুহজন বৰ সোনকালেই ঢুকাল। এই গাভৰুৰ বয়সতে তেওঁ বিধৱা সাজ পিন্ধিব লগা হ'ল। হাজবেণ্ড ঢুকাল কি হ'ল? তেওঁতো একো চলিবলৈ অসুবিধা হোৱা নাই। মানে তাইক মৰম কৰা মানুহৰো একো অভাৱ হোৱা নাই, আৰু তাই চলিবলৈও একো কষ্ট হোৱা নাই। আপুনি কি কৈছে? মই দেখোন একো ধৰিবই পৰা নাই। এহ, আপুনিও বৰ আকৰিহে। তাইক গিৰিয়েক দীপক এক্সিডেণ্টত ঢুকোৱা আজি ডেৰ বছৰেই হ'ল। দীপকে সৰু সুৰা ব্যৱসায়হে কৰিছিল, সিটো ঘৈণীয়েকৰ বাবে এখোপামান টকা সাঁচি থৈ যোৱা নাই। তেনেস্থলত তাই কেনেকৈ চলিছে দেখিছেনে নাই? ক'ৰবাত কিবা কাম কৰিছে চাগে। ক'তনো কিবা কৰিছে, ঘৰতে থাকে দেখোন। একো নকৰাকেনো তেওঁলোকে কেনেকৈ চলিব? সেইটোৱেইতো ৰহস্য। একো কৰা নাই, অথচ ছোৱালীজনীক ভাল স্কুলত পঢ়াইছে, কাৰো পৰা এটকা ধাৰ লোৱাও শুনা নাই। মাকৰ ঘৰৰ পৰা কিবা সহায়? মিনতিৰ মাক বাপেক কোনো নাই নহয়। মাহীমাকে জোৰ কৰিয়ে দীপকলৈ বিয়া দিছিল। শুনিছোঁ মাহীমাকে বোলে তাইক চকু পাৰি দেখিব নোৱাৰে। তেনেস্থলত ক'ত সহায় পাব মাকৰ ঘৰৰ পৰা? তেনেহ'লে মিনতিবোৰ কেনেকৈ চলি আছে? শুনা কথাহে, শুনিছোঁ মিনতি ঘৰলৈ বোলে আজিকালি বহুজনৰ আজ। তাই চাগে তাৰে সুযোগ লৈছে। হাজাৰ হ'লেও গাভৰু দেহা দিয়কচোন। হ'ব দিয়ক, এতিয়া বলক। কি হ'ল? তলমূৰ গৈ থাকিলে মই কোনটো বুজিম? সন্ধিয়া ঘৰলৈ নিমন্ত্ৰণ নে মোৰ হিচাপ পৰিশোধ কৰিব, কোনটো বুজিম মই? কি পঢ়ি আছা? কাৰ হেণ্ডৰাইটিং মা, চাওচোন বৰ ধুনীয়া দেখোন। এ মোৰ ফ্ৰেণ্ড আশাৰ। আশা? তোমাৰতো গোটেইকেইজনী ফ্ৰেণ্ডকে মই চিনি পাওঁ, কোন আশা? আমাৰ স্কুলত যে নতুনকৈ আহিছে, দেউতাক যে নাই। অ' মিনতিবোৰ ছোৱালী ৰিয়া, তাৰমানে তুমি দেউতাৰ লগত কথা পাতি আছিলা? ৰ'বাচোন, মইহে তাইৰ লগত কিবা এটা পাতি আছোঁ। তাই মিনতিবোৰ ছোৱালীজনীৰ পৰা এই নোটবুকখন আনিছে, কিমান ধুনীয়া হেণ্ডৰাইটিং চোৱাচোন তাই। ৰিয়া, আজিৰ পৰা সেই ছোৱালীজনীৰ লগত বেছি মাত বোল নকৰিবি। কিয় মা? আশা মোৰ ফ্ৰেণ্ড হয়, মই কিয় নামাতিম? প্ৰশ্ন কৰি নাথাকিবা, মই যিটো কৈছোঁ সেইটোৱে কৰিবা। যোৱা, তুমি মোক এনে এনে গালি দি থাকা, নপঢ়োঁ আৰু মই। আইতাৰ লগত টিভি চাওঁ কি? ৰ'বা, গাখীৰ গিলাচ খাই যোৱা। নাখাওঁ মই গাখীৰ। এই ছোৱালীজনী নহয়, এই সৰু ছোৱালীজনীক এনে এনে কিয় গালি পাৰিলা? একো এনে এনে গালি পৰা নাই, কাৰণ আছে। কি কাৰণ? তেনেকুৱা মানুহৰ লগত ধলি গলি কৰিব নালাগে, কেতিয়াবা সন্মান হানি হ'ব। কি কথা কৈছা তুমি? সেই অকণমানি ছোৱালীজনীৰ লগত তাই বন্ধুত্ব কৰিলে আমাৰ কিয় সন্মান হানি হ'ব? আশা কাৰ ছোৱালী? মিনতিবোৰ। মিনতিবোৰে আজিকালি কি কৰে তুমি জানা? কি কৰে? দেহ ব্যৱসায়ী। তাকো ঘৰতে। কি আচৰিত হৈছা নহয়, প্ৰথম শুনোতে ময়ো হৈছিলোঁ। কিন্তু সকলোৰে মুখত একেটা কথা শুনি শুনি ময়ো বিশ্বাস কৰিবলৈ বাধ্য। তেনে মানুহ এগৰাকী ছোৱালীৰ লগত তোমাৰ ছোৱালীজনী তুমি বন্ধুত্ব কৰিব দিবানে? কি কথা কৈছা বাৰু এইবোৰ? কেইদিনমান পাছত তোমাৰো কাণত পৰিব। ৰিয়া, ৰিয়া,
সময় খুঁজিলে টকা নাই বুলি কয়। আৰু এই বস্তুবোৰ কিনিবলৈ ক'ৰ পৰা টকা ওলাল? ৰঞ্জিত হেমালি এৰা আৰু মোক যাবলৈ দিয়া। যাব? কিয় নাযাব? মইতো আৰু আপোনাক ধৰি ৰাখিব নোৱাৰোঁ, কিন্তু মোৰ হিচাপটো মনত পেলাই দিবলৈ মই এইদৰে আগত খাৰা হ'বই লাগিব। মোক এইদৰে ৰাস্তাত অপদস্থ কৰা বুলি যদি মই চিঞৰ বাখৰ কৰোঁ, পাব্লিকে তোমাৰ কি অৱস্থা কৰিব তুমি ভালদৰেই জানা। ধমকি? মোক ধমকি দিয়া হৈছে? চিঞৰকচোন চাওঁ আপোনাৰ কিমান শক্তি। অনুব, আপোনাক মানুহে চিনি পায়। মিছে মিছি আপুনি চিঞৰিলে মোক বদনাম দিবৰ কাৰণেহে যে চিঞৰিছে সেইটো মানুহে ভালদৰে বুজি পাব। কিয় মিছা মিছি আপোনাৰ বাকী থকা সন্মানকণ হেৰুৱাব খুজিছে? কি ক'ব বিচাৰিছা তুমি? বাদ দিয়ক, মোৰ হিচাপ কেতিয়া পৰিশোধ কৰিব সেইটো কওক। কি হ'ল, তলমূৰ গৈ থাকিলে মই কোনটো বুজিম? সন্ধিয়া ঘৰলৈ নিমন্ত্ৰণ নে মোৰ হিচাপ পৰিশোধ কৰিব, কোনটো বুজিম মই? এগৰাকী ভদ্ৰ মহিলাক মাজ ৰাস্তাত কিদৰে ব্যৱহাৰ কৰিব লাগে নাজানা। মিনতি, ঘৰলৈ যোৱা। এই মানুহজনী গিৰিয়েকে মোৰ পৰা জানো 1,00,000 টকা ধাৰ লৈছিল, আৰু এতিয়া সেই টকাখিনি বিচাৰি তুমি দীপকৰ বিধৱা পত্নী হাৰাশাস্তি কৰি আছা। সেইখিনি টকা মই কাইলৈ তোমাক দিম। কালিলৈ কি গেৰাণ্টি আছে? গেৰাণ্টি মই লৈছোঁ, কিন্তু আৰু এটা কথা, টকাখিনি পোৱাৰ পিছত তুমি মিনতিৰ ঘৰখন পাহৰি যাবা। কাইলৈ মই নিজে লগ কৰি টকা দিম। আজিকালি মিনতি দাসৰ নামটো বতাহত বৰ বেয়াকৈ ভাঁহি ফুৰিছে, জানাই নহয়। গাভৰু অকলশৰীয়া মানুহ, যোনে যেনেকৈ সুযোগ ল'ব বিচাৰে তেনেদৰে সুযোগ লয়। হোৱাট ননচেন্স, তুমি মোৰ দেউতাক এইবোৰ কথাৰ মাজলৈ কিয় টানি আনিছা? এইটো কাৰণে টানি আনিছোঁ যাতে তোমাৰ দেউতা এই বয়সত মিনতি দাসৰ লগত কোনো ধৰণৰ বদনাম যাতে নোলায়। আছে ক'ৰবাত বস্তু বিচাৰিছো ক'ৰবাত, দেখিছানে? এতিয়ানো আকৌ এখন কাগজ কিয় দৰকাৰ হ'ল? জৰুৰী, টকা কেইটামান লাগে। কিমান টকা লাগেনো? 10,000-20,000 লাগে যদি মোৰ তাতে আছে। 10,000-20,000 নহ'ব, 1,00,000 টকা লাগে পূৰা। 1,00,000 টকা? কেলৈ লাগে? মোৰ বন্ধু এজনৰ ডাঙৰ বিপদ এটা হৈছে, তেওঁক সহায় কৰিবৰ কাৰণে লাগে। কোন বন্ধু? মই দেখোন আপোনাৰ এটাকেইজন বন্ধুকে চিনি পাওঁ। কাৰ কি বিপদ হ'ল? তোমাৰ প্ৰত্যেকটো প্ৰশ্নৰ যে উত্তৰ দিব লাগিব তেনেকুৱা কিবা কথা আছে নেকি? আপোনাৰ কথাবিলাক আজিকালি কিবা বেলেগ বেলেগ লগা হৈছে, চিনাকি মানুহজনো অচিনাকি যেন লাগে। এইখন এটা পালোঁ, বুইছা? এইখিনি তুমি সামৰি সুতৰি ভালকৈ থৈ দিয়াকৈ যোৱা। ৰ'বা ৰ'বা ৰ'বা, এইটো ভৰাই থোৱা। পাগলৈ যাম ৰে মই। আইৰে দুনিয়া। ৰঞ্জিত, বলিয়াৰ দৰে কিয় হাঁহি আছা আৰু মোক ইয়ালৈ কিয় মাতি আনিছিলা কোৱা। কিশোৰ, আজি মোৰ তামাম ফূৰ্তি লাগিছে, আৰু এটা কথা ভাবি বৰ আচৰিত হৈছোঁ। ৰঞ্জিত, কি ক'ব লগা আছে সোনকালে কোৱা, মোৰ হাতত সময় কম আছে। বাৰু, কৈছোঁ কৈছোঁ। আচ্ছা, তুমি মিনতি দাসক জানা নহয়? জানো, দীপক দাৰ বৌ। এৰা, দীপক দাৰ বৌ বেষ্ট বিউটিফুল মিনতি দাস, বিধৱা হোৱাৰ পিছতো
যার সৌন্দর্যতা অকনমানো কমি যাওয়া নাই। কিয় জানা, বহুতের মরম আর সঁহারি পায়। রবাসন, কথা তুমি মোর আগত কিয় কৈ আছা? আর আনের ব্যক্তিগত কথাখনের ধৈর্য আর ইচ্ছা মোর দুইটাই নাই। মোর কথাখিনি শুনার পাছত তোমার ধৈর্য আর ইচ্ছা দুইটাই বাড়ি। চল, কি কবলগা আছে পোনপটিয়াকৈ কোৱা। শুনা, মিনতী দাসের মানে টাকা 1,00,000 পাও। আসলতে এই টাকাখিনি দীপক দায় লৈছিল। কিন্তু এইটো কথা কবলৈ মোক ইয়ালে কিয় মাতি পঠিয়ালা? এইটো কারণে মাতি আনিছো যে এই কথাটোর লগত তোমার পরিয়ালটো জড়িত হয়ে আছে। বাট তুমি ভাবানে, এগারী অকলশরিয়া বিধবাই মোক লাখ বুলি কওঁতেই 1,00,000 টাকা কেনে উলিয়াই দিব পাৰিব? নোৱাৰে। তেনেহলে তোমাক টাকা কোনে দিলে? তোমার দেউতাই। তোমার দেউতার প্রদীপ বড়ুয়াই মিনতি দাসর হয়ে মোক নিজ হাতে টাকাখিনি দি গেল। বিশ্বাস হওয়া নাই নহয়, দেউতারাক সুধি লবা। আজিকালি মিনতি দাসর নামটো বতাহত বড় বেয়াকৈ ভাঙি ফুৰিছে। জানাই নহয়, গাভরু অকলশরিয়া মানুষ, যোনে যেনেকৈ সুযোগ লব বিচাৰে তেনেদরে সুযোগ লয়। তুমি মোর দেউতাক এইবর কথার মাজলে কিয় টানি আনিছা? এইটো কারণে টানি আনিছো যাতে তোমার দেউতা এই বয়সত মিনজি দাসর লগত কোনো ধরনের বদনাম যাতে নোলায়। আরো রাখিছো, দেউতারা কলব আতরাই আনা, নহলে জানাই নহয় আজিকালি টিভির নিউজ বিলাকর কথা। ওরা খবর বিচারিয়ে থাকে। দিনে যে বজার সমার করে থাকার কথা শুনে আছো সকল সচা। দেউতায় মিনতিবর ঘরলে হঠাৎ বজার লো, কিন্তু মিনতিবর প্রতি দেউতার ইমান দরদ কিয়? মিনতিবর লগত দেউতার সম্পর্ক কি? এছ বি আই লাইফ, সিন্থল কনফিডেন্স প্লাস আর এভিভা লাইফ ইন্স্যুরেন্স।